হয় হয় পাপৰি, ইয়াত যথেষ্ট সংখ্যক ভিৰ হৈছে। মই পুনৰ লৈ যাব বিচাৰিছোঁ ভোটাৰসকলৰ কাষলৈ। ইয়াত আচলতে ইয়াত চাৰি পাঁচটা শাৰী কৰা হৈছে আৰু আটাইকেইটা শাৰীতেই যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে। ইয়াত দেখিছে মই এগৰাকী বয়োজ্যেষ্ঠ নাগৰিক আহি আছে, তেওঁ ককা বৰ্তা ভোট দিবলৈ আহিছে আজি। কেনে অনুভৱ, মনৰ অনুভৱ কি ক'ব? হয়, ইয়াৰ আৰু এগৰাকী ভোটাৰ দুগৰাকীমান সোমাই গৈছে, আমি তেওঁৰ সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম, যি প্ৰথম ভোট ইয়াত পুলিং কৰিবলৈ গৈছে। এয়া দেখিছে, এয়া হৈছে শিৱসাগৰৰ পৌৰসভাৰ 13 নং ৱাৰ্ডৰ দৃশ্য। শিৱসাগৰ পৌৰসভাত মুঠ 14টা ৱাৰ্ড আছে। এই 14টা ৱাৰ্ডত মুঠ 39গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু এই 39গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব 32,868গৰাকী ভোটাৰে। হয়, এই দৃশ্য দেখিছে যে ভোট দিবলৈ আগ্ৰহ যথেষ্ট। তেওঁ দুই এগৰাকী বয়োজ্যেষ্ঠ লাখুটি লৈ ইয়াত ওলাই আহিছে ভোট দিবলৈ। এয়া প্ৰথমগৰাকী ভোটাৰে ভোট দিছে, এইটো শিৱসাগৰৰ 13 নং ৱাৰ্ডত প্ৰথমগৰাকী ভোটাৰ মহিলা, এগৰাকী মহিলাই ভোটদান দি এয়া ওলাই আহিছে। মই তেওঁৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিম, যিহেতু প্ৰথমগৰাকী ভোটাৰে শিৱসাগৰৰ এই 13 নং ৱাৰ্ডত ভোট দি ইতিমধ্যে ওলাই আহিছে। বাইদেউ, ভোট কাক দিলে নুসুধো, কিন্তু এই ৱাৰ্ডটোৰ প্ৰথমগৰাকী ভোটাৰ আপুনি? এই মুহূৰ্তত 8:02 ইতিমধ্যে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। আমি জনাই গৈছোঁ, দেখুৱাম আমি 977টা ৱাৰ্ডত যিহেতু 80টাকৈ পৌৰসভাত ভোট গ্ৰহণ, 2054টা ভোট কেন্দ্ৰত ভোট গ্ৰহণ আৰু পুৱা 8 বজাৰ লগে লগে ভোট গ্ৰহণ আৰম্ভ হৈছে। কিছু সময় পূৰ্বলৈকে যিহেতু মোকপল হৈ আছিল আৰু এতিয়া 8 বজাৰ লগে লগে ভোট গ্ৰহণ আৰম্ভ হৈছে। 80খন পৌৰসভাৰ বাবে ভোট গ্ৰহণ আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই গৈছোঁ আৰু এই মুহূৰ্তত আমাৰ সৈতে যিহেতু প্ৰদীপ আছে, প্ৰদীপে আমাক জনাইছে, দেখুৱাইছে আৰু 7 বজাৰ পৰাই যিহেতু এক দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে, ৰাইজ ওলাই আহিছে। 8 বজাৰ লগে লগে ভোট গ্ৰহণ ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ইতিমধ্যে প্ৰদীপে আমাক যি দেখুৱালে তাত সকলো ধৰণৰ যিসকল বৃদ্ধ লোক তেওঁলোকো আহিছে, পুৱাৰ ভাগতে আহিছে, ভোট দিবলৈ ওলাইছে, নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে। আৰু তাতোকৈ ডাঙৰ কথাটো হৈছে যিহেতু ৱাৰ্ডে ৱাৰ্ডে যিখিনি সমস্যা আছে সেই সমস্যাখিনিৰ সমাধান সকলোৱে বিচাৰিছে। বিভিন্ন সমস্যা আছে, পানীৰ সমস্যা থাকিব পাৰে বা ৰাস্তা ঘাটৰ সমস্যা আছে, নলা নৰ্দমাৰ সমস্যা আছে, এই সমস্যাসমূহৰ সমাধানৰ বাবে ৰাইজ ওলাই আহিছে যাতে তেওঁলোকে উপযুক্ত প্ৰাৰ্থী এগৰাকীক তেওঁলোকে জয়ী কৰায় আৰু সেই প্ৰাৰ্থীগৰাকীয়ে দিয়া প্ৰতিশ্ৰুতি অনুসৰিয়ে যাতে সকলো ধৰণৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত আগবাঢ়ে। গতিকে সেইবাবে ৰাইজ ওলাই আহিছে, নিজৰ অধিকাৰ সাব্যস্ত কৰিছে। বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাই যাম। আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে 80খন পৌৰসভা, 977টা ৱাৰ্ডৰ বাবে যিহেতু ভোট গ্ৰহণ হৈছে, 37খন জিলাত। আমি কিছু সময় পূৰ্বে ধুবুৰী সংবাদদাতা জ্যোতিময় চক্ৰৱৰ্তীয়ে আমাক দেখুৱালে, প্ৰদীপৰ সৈতেও আমি সংযুক্ত হৈ দেখুৱাই গ'লোঁ। শিৱসাগৰৰ দৃশ্য আমাৰ হাতত এতিয়াও আছে, আমি দেখুৱাইছোঁ। এয়া এই মুহূৰ্তলৈকে যিহেতু 3গৰাকীকৈ লোকে ভোটদান সাব্যস্ত কৰিছে, এগৰাকী বৃদ্ধ ব্যক্তি তেখেত আগবাঢ়িছে, তেওঁ নিজৰ অধিকাৰ সাব্যস্ত কৰিছে, 2গৰাকীকৈ মহিলাই নিজৰ অধিকাৰ সাব্যস্ত কৰিছে। ঠিক তেনেধৰণে যি দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে, এয়া 13 নম্বৰ ৱাৰ্ড, কিন্তু তাৰোপৰি আৰু যথেষ্ট সংখ্যক ৱাৰ্ডত আমাৰ সাংবাদিকসকল আছে, আমি সেয়া দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰদীপ, যদি আপুনি আছে পুনৰ আপোনাৰ ওচৰলৈ আহিম। এগৰাকী জ্যেষ্ঠ নাগৰিক, তেওঁ লাখুটি লৈ ভোট দিবলৈ আহিছে। ককা, ভোট দিলে নে? ভোটটো দিলে? দিলো। হয়, কি ক'ব, কেনে অনুভৱ, কাক দিলে ক'ব নালাগে, কিন্তু আপুনি এই বয়সতো ভোট দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে, লাখুটি লৈ ওলাইছে, কি ক'ব? এইটো মানে ভোটাধিকাৰ চাই যে সাব্যস্ত কৰিছোঁ, মোৰ যে ভোটটো আছে, মই এনেকুৱা অৱস্থাত আহিছোঁ, মই ভোটটো সাব্যস্ত কৰিছোঁ, হয় ভোটটো দিছোঁ। হয়, এয়া দেখিছে তেওঁ পুৱাই লাখুটি ধৰি এইদৰে ওলাই আহিছে ভোট দিবলৈ, তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিছে। ভোট দিয়াৰ এই আগ্ৰহ বৰ্তাগৰাকীৰ, যিহেতু তেওঁ এয়া দেখিছে যে পুৱা 7 বজাৰ পৰাই তেওঁ ইয়াত এনেদৰে লাখুটিত ধৰি অপেক্ষা কৰি আছিলে ভোট দিবলৈ আৰু তেওঁ এই মাত্ৰ ভোটদান কৰি তেওঁ ওলাই আহিছে আৰু এনেদৰে বিভিন্নজনে আগ্ৰহ প্ৰকাশ কৰিছে। আপুনি ভোট দিবলৈ আহিছে এইবাৰ প্ৰথম নেকি? নহয়, প্ৰথম নহয়। হয়, এই মুহূৰ্তত ভোট দিবলৈ আপুনি ওলাই আহিছে, গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিব, কেনে অনুভৱ হৈছে? ভালে হৈছে, ভালে লাগিছে।
হয় ইয়াৰ বিভিন্নজন আহিছে আৰু দেখিছে যে শিৱসাগৰৰ এইদৰে পুৱাৰে পৰা দীঘলীয়া শাৰী লাগিছে ভোট দিবলৈ। আমি আৰু আৰু এটা শাৰীলৈ যাবলৈ চেষ্টা কৰিম। শিৱসাগৰ 13 নং ৱাৰ্ডৰ দৃশ্য, ইয়াত পুৱাৰে পৰা আচলতে পুৰুষ মহিলা দুটাকৈ শাৰী কৰি দিয়া হৈছে আৰু এনেদৰেই বিভিন্নজনে ভোট দিবলৈ আহিছে। পুৱাৰে পৰা লানি নিচিগা শাৰী দেখিবলৈ পোৱা গৈছে, ইয়াত অপেক্ষা কৰি আছে পুৱাৰে পৰা। প্ৰদীপ, আপুনি ভিজুৱেলছ আমাক দেখুৱাই যাওক আৰু এয়া দীঘলীয়া শাৰী। আৰু আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে গণতন্ত্ৰৰ উৎসৱ, গতিকে ৰাইজে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে ওলাই আহিছে। দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে, এটা সন্তোষজনক দৃশ্য বুলি এক প্ৰকাৰ ক'ব পাৰি। আমি ঋষেশ্বৰ বৰুৱা আমাৰ সৈতে সংযুক্ত হৈছে, এই মুহূৰ্তত ঋষেশ্বৰৰ ওচৰলৈও যাম। ঋষেশ্বৰ, আপুনিও আমাৰ সৈতে সংযুক্ত হৈছে, আহিছোঁ আমি আপোনাৰ ওচৰলৈ। ঋষেশ্বৰ,